নমস্কার, মই কাকলি। আপোনালোক সকলোকে মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি যে ভিডিঅ'টো নহয় বহুত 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 ইণ্টাৰেষ্টিং হ'ব, কিয়নো মই আজি মানে আমাৰ ঘৰটোৰ য'ত মই এতিয়া বৰ্তমান আছোঁ সেই বাংলাটোৰ ভিতৰে বাহিৰে চব ধুনীয়াকৈ দেখাই দিম বুলি ভাবিছোঁ। গতিকে পলম নগৰী মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো হৈছে আমাৰ বাংলাটো, ইমান ধুনীয়া নহয়নে? একদম ইমান ডাঙৰ এটা কেম্পাছ আছে। এতিয়া বৌলোক গৈ থাকোঁ, একদম ভিতৰত কি কি আছে কি কি নাই আজি চব দেখুৱাই দিম আপোনালোকক। এইফালৰ পৰা এতিয়া এখন গেটৰ পৰা আমি সোমাই আহি এতিয়া আমি যাম ভিতৰলৈ। মানে পৰ্চ ইয়াতে গাড়ী চাড়ীবোৰ ৰাখোঁ আৰু ইয়াত ধুনীয়াকৈ এইবিলাক ফুলবিলাক মই সজাইছিলোঁ, টায়াৰবিলাক কাটি কাটি। এইটো আগতে দেখিছে চাগে আপোনালোকে, এইবিলাক কাপবিলাক আছে। আৰু এইখন আৰু আমাৰ চালিকাই ভাব, এইখন চাইকেল। আৰু এতিয়া আমি ভিতৰলৈ যাম, আহি যাওঁ আহি যাওঁ জল্দি জল্দি। এইটো হৈছে মানে আমাৰ জালি কামৰা, মানে বাগানত মানে এনেকুৱা বাৰাণ্ডাৰ নিচিনা এনেকৈ যিডোখৰ এৰিয়া থাকে সেইডোখৰ জালি কামৰা বুলি কয়। ইয়াতো মানে আমাৰ এনেকৈ বহিব পৰাকৈ থৈ দিছোঁ। আৰু এইফালে মোৰ তো ফিছকেইটা আছে, আৰু মাছ আছিলে সেইকেইটা মৰিলে, এইকেইটা আছে বৰ্তমান। এতিয়া ছটা আছে, আৰু এটা আনিবলগীয়া হৈ আছে, সেইটো পিছত আনিম। এইখন মানে মোৰ জোলনাখন, এইখনতে আৰু অকণমান বহোঁ কেতিয়াবা মাজে মাজে। আৰু কি কি আছে দেখাই দিম ৰ'ব। আৰু বহুত ধুনীয়া বস্তু এটা আছে, আপোনালোকে দেখি ভাল পাব। এইফালেতো ড্ৰয়িং ৰুম আৰু ফুলবিলাক থৈ দিছোঁ। সবতকৈ ইণ্টাৰেষ্টিং এই বাংলাটো যে ইমান ডাঙৰ খুঁটা দেখিছে নাই, তুম এইটো এটা চাইডে মোৰ কভাৰ নহয় আৰু ইফালে আছে। ইমান ডাঙৰ খুঁটা, মানে একদম ব্ৰিটিছ জামানাতে বনোৱা এইটো বাংলা হয়, বহুত ধুনীয়া হয় বাংলাটো। মানে এতিয়া কি কৈছো না, পোহৰটো মানে অকণমান মোৰ ইয়াত কেমেৰাটো অকণমান বৰ ভাল বিধৰ নহয় যে, সেইকাৰণে এনেকুৱা কোলা বগাই কোলা বগাই। মানে এটা চুৰেগ হয় আৰু, এইবিলাক চুবিলাক ইয়াতে থাকে। এইটো চুৰেগ এটা বনাই লৈছিলোঁ, এইটো চুৰেগ আৰু ইয়াতে থৈ দিছোঁ। এইটো হৈছে মানে আমাৰ ড্ৰয়িং ৰুমটো, একদম এইফালে চেয়াৰখিনি থৈছোঁ আৰু এইফালেও চেয়াৰ কিছুমান আছে। আৰু কি কি আছে মানে, মানে এইটো এটা চিমনি আৰু এনেকৈ ফুলগি ফুলগিকেইটা সজাই থওঁ আৰু মাজে মাজে, তাৰপিছত এইখিনি এনেকৈ বিশেষ বস্তু নাই, এনেকৈ সজাই থৈছোঁ। এতিয়া এনেকৈ সোমাই আহি এইটো চাইডে এটা গেষ্ট ৰুম আছে আৰু এইটো চাইডে এটা বেডৰুম, মানে এইটো মাষ্টাৰ বেডৰুমটো হয় আৰু এইফালে গেষ্ট ৰুমটো আছে। আমি এতিয়া ফাৰ্ষ্ট গেষ্ট ৰুমটো যাম। ইয়াতে মানে এইটো গল্ফ ষ্টিকৰ ছেট হয়, একদম গোটেইখিনি ইয়াতে আছে। ইয়াতে মানে গল্ফ কোৰ্চ এটাও আছে, আপোনালোকক যদি পাৰোঁ মই দেখাবৰ কাৰণে চেষ্টা কৰিম। অলপ দূৰত আছে খালি ফিল্ডখন, তাত যাম। আৰু এইবোৰ মানে মই নেখেলোঁ দেই, এইবোৰ চানিকাই শিকি আছে, এতিয়ালৈকে কমপ্লিট হোৱা নাই। এই আৰু আহি থাকোঁ খালি। আৰু এটা ৰুম আছে, গেষ্ট ৰুমটো হয়। গেষ্ট ৰুম এইখিনি একদম ধুনীয়াকৈ বিচনাখিনি থৈ দিছোঁ। সেইফালে খালি টুকুৰ আগতে মানে বনোৱা ঘৰৰ এটা খেলা বস্তু আছে, সেইটো আগতে ভিডিঅ'ত বনাই দেখাইছোঁ। এইটো এটা সজোৱা বস্তু। আৰু এটা স্পেচিয়েল বস্তু মই মানে আপোনালোকক দেখাম, এইটো স্পেচিয়েল বস্তুটো এইটো হয়, মানে এইটো এটা ডাঙৰ গছবিলাকত যে এক্সট্ৰাকৈ যে লাগি থাকে, সেইখিনি কাটি লৈ মানে মই ধুনীয়া বিচনা বনাই দিছোঁ। আপোনালোকে কেনেকুৱা লাগিছে ক'ব দেই। আৰু এটা মানে মই বনাইছিলোঁ কিন্তু আজি দুবছৰে মই কমপ্লিট কৰিব নোৱাৰিলোঁ। এইটো এইখন এনেকৈ সজাই থৈছোঁ কিন্তু গ্লাছ লগালে বেছি ভাল লাগিব, পিছত কেতিয়াবা কৰিম। বাকী অভাৰঅল আৰু গেষ্ট ৰুমটো এনেকুৱা, তাতেই আগৰ দিনৰ একদম পুৰণা দিনৰ টিভি এটা আছে আৰু এইটো চেষ্ট অফ দেয়াৰ, এইখিনি এনেকৈ আছে। আৰু এইটো চাইডে যদি গৈ থাকোঁ এইটো আমাৰ গেষ্ট ৰুমৰ লগতে লাগে। এইটো মানে আমাৰ ড্ৰেছিং ৰুমটো হয়, একদম এইখন এইবোৰ চব কোম্পানীৰ বস্তু দেই, এইবোৰ মোৰ বস্তু নহয়, এইবোৰ এনেকৈ আছে। আৰু এইফালে যি যি সজোৱা বস্তু, আৰু এইটি চাইডে আমাৰ আলমাৰিটো আছে, ইয়াতে মই বস্তু কিছুমান আছে, এইবোৰ মই উলিয়াই দেখাব নোৱাৰোঁ, একদম ঘাটকৈ পৰি যাব। একদম ধুনীয়া বাথৰুম এটা আছে, এইটো মানে বাথটাবটোৱে সেতি আপোনালোকে আগৰ ভিডিঅ' ক'ৰবাত দেখিছে চাগে।
bathroom etu side complete hoy gol ami etia jam belage etu side dekhabo karone mu bedroom tu khali bahut beya hoy ase de na dekham bole bhabisilo kintu dekhabole baidhyo aru mane iman dekha rakha agopa lagi asile sizil hoy thoka nai tothapi apnalok dekhai dim tu aru enekoa khandan nale blanket pai eta thoriso apnaloke ebu nesabo de ekhenule baki aru eta room ase e khali ama puja room tu hoy etu side puja room tu ase mu nomuk moi ate thoriso Bedroom of Patu at a side of Puzarum to Asar, eat to Sadi, Ako and Equa, a guest room or Sinaga, and a guest room at Asse, a Kidiaro, more style cabustum of a system, a coebu sober mixes. If Haleman egg dom bohu dang or man egg dom bathroom at Asse to bathtub to us. Doing room of an egg dom, Sisa City of Yamag dom, dang more dining room at a pike dom, eat to Yatem and Econ four sitter at a dining table asset, Hibler, showcase, freeze. আৰু এফালে এখন এ টলিখন খালি মোৰ এবোৰ সব এবিলাক আমি নিজে এপিছত মানে বনাই লৈছিলো এবিলাক ইয়াৰ খালি কোম্পানীৰ হয় বস্তুখিনি একদম ইয়াৰ টলি এখন আছে মই মোক ফটাফট মানে এটা ভিউ দেখাই দিছো আৰু হলটো কেনেকুৱা লাগে আমাৰ ইয়াতো জেনেকে ডয়িং ৰুমত এটা সিমনি আছে এনেকে ইয়াতো এটা আছে এটো খালি হৰু এটো আমি ইউজ নকৰো তেনেকে এইবিলাক ধুনিয়াকে এনেকে সজাই থৈছিলো আৰু এটো সাইডে মোৰ কিচেনটো কিচেনটো আপোনালোকে দেখিয়ে থাকি আৰু এটো কিচেন আমাৰ আনন্দী দিদিয়ে কাম কৰি আছে আনন্দী দিদিয়ে এবাৰ মুখখন দেখাই দে আনন্দী দিদিয়ে একদম ৰুটি বনাই আছে তাৰ পিছত এখিনি আৰু এনেকে আৰু এটো সাইডে পা এনেকে বাহিৰত যাব পাৰি এটো আমাৰ লিবেন এবো বস্তা বিলাক সাফা কৰি আছে আৰু এইটো এটা মোৰ মুৰগী সুৰগি এটো এক্সট্ৰা ৰুম এটা আছে এইটো পিছফালৰ কেম্পাছটো একদম মানে গজুবা একদম যিমান দূৰলৈকে নেটখিনি আছে যে একদম সেই নেটৰলৈকে এইখিনি এইটো এটা ছাইডহে দেই পিছফালৰ এইটো এটা ছাইডহে এনেকুৱা আৰু এটা ছাইড আছে এইটো ভিতৰটোতো চোৱা হৈ গ'ল এতিয়া একদম মই দেখাম মালিবাৰীখন মালিবাৰীখন মানে একদম আগফালৰ পৰা যাব পাৰি পিছফালৰ পৰা যাব পাৰি কিন্তু আগফালৰ পৰা গ'লে আপোনালোকে বুজি যাম এইফালে এইফালে যাম এইটো হৈ গ'ল মালিবাৰী এইবিলাক মটৰ ইমান টিমান্তি আছে আৰু লাগিব কেইদিনমান চাগে এইখিনি একদম গাজৰ শাক হৈছে এইফালে আৰু এইফালে লাই লাই ধুনীয়াকৈ ওলাই আছে এতিয়া পুলি ওলাইছে আৰু লগাম আৰু এইবিলাক কবি পুলি পচাইছিলোঁ এইবিলাক কবি পুলিও লগাব পৰা হৈ গৈছে এয়া ধনিয়া আৰু এইফালে পুৰা হালধি বাৰী মই এডোখৰ একদম এইফালে হালধি বাৰী একদম আৰু এইটো ছাইডে আলু লগাবৰ কাৰণে পুৰা ৰেডি হৈ আছে আলু লগাম এইফালে লাও পুলি লগাইছোঁ একদম এইখন মোৰ বাৰীখন মোৰ বাৰীত বিশেষকৈ মই লগোৱা একিজোপা নেমু হয় একদম লাগিব চাগে আৰু এবছৰমানৰ পিছত আৰু এইফালে তেজপাতৰ গছ আছে এইবিলাক চব মই লগাইছিলোঁ দেই এইবিলাক হৈছে এতিয়া ধুনীয়াকৈ ইমান ভাল লাগে ন নিজে লগালে একদম ধুনীয়াকৈ যেতিয়া হৈ যায় এইজোপা এজোপা তেজ আৰু এইটো হৈছে মানে বাংলাটোৰ বেক ছাইডটো একদম বেক ছাইডৰ পৰা এইটো ভিউটো এনেকুৱা দেখি এইটো হৈছে মালিবাৰীখন ইফালে এইফালে এইটো ইফালে যে দেখিছে এইফালে ফুটাটো দেই এইফালেদি যাব পাৰি তাত মই একো লগোৱা নাই কাৰণ মানে এখন বহুত জংঘল আৰু আগতে চাগে কিবা ঘৰ চৰ আছিলে নেকি বহুত পাথৰ চাথৰ আছে এই একচুৱেলি মানে মই এইটো বাংলাটো মানে কেম্পাছটো দেখাইছোঁ বাংলাৰ কেম্পাছটো মানে ইমান ডাঙৰ মানে ভাবিছোঁ আপোনালোকে চাই ভাল পাব এটলিষ্ট মানে জেনেৰেলি কি হয় মানে বহুতে বাংলাৰ ভিতৰতো দেখে ধৰক বাহিৰৰ কেম্পাছটো কিমান ডাঙৰ হয় চাব মন যায় চাগে এই বাংলাবিলাক যে একদম নাই কমেও 100 ইয়াৰ্ছ একদম হৈ গ'ল কাৰণ এই বাগানখনৰ যিটো ক্লাব আছে সেইটো 1924তে এষ্টাব্লিছ হোৱা গতিকে এই বাংলাবিলাক তাৰ আগৰে আছিলে কাৰণ বাংলা থকাৰ পিছতেতো ক্লাবটো হৈছে তো সেইকাৰণে ভাবিছোঁ অলমষ্ট চাগে এইবিলাক 100 ইয়াৰ্ছ ক্ৰছ কৰিছে আপোনালোকে বাৰু ভিডিঅ'টো চাই কেনেকুৱা পালে যদি ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এনেকুৱা ধৰণৰ ধুনীয়া ধুনীয়া ভিডিঅ' চাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেন্তে পুনৰ লগ পাম নতুন এটা ভিডিঅ'তে তাতে কেলিয়ে বাই বাই